Hello everyone, স্বাগতম জনাইছো আপোনালোকক এই কুইক ভিডিঅ'টোলৈকে এটা শৰ্ট কুইক টিপছ দিয়া এটা ভিডিঅ' দেখাব বিচাৰিছো আপোনালোকক মাইক্ৰ'ছফ্ট এক্সেলৰ বাবে ফৰ ইয়ৰ আপকামিং ADRE স্কিল টেষ্ট যদি আপোনালোকৰ তাত এনেকুৱাকৈ ডিটেইলছ থাকে য'ত নেকি ফাৰ্ষ্ট নেম লাষ্ট নেম দিয়া আছে আৰু আপুনি জইন কৰিবলগীয়া হয় এটা কলমৰ আণ্ডাৰত এনেকুৱা ডিটেইলছ পোৱা আৰু আপোনাৰ তাত এনেকুৱা জাষ্ট 10-20টা নহয় মেবি এনেকুৱা 100টামান বা তাতকৈ অধিক ডিটেইলছ বা নাম আছে এনেকৈ বা এনি আদাৰ কাইণ্ড অফ ডিটেইলছ আপুনি যদি জইন কৰিবলগীয়া হৈছে আৰু এনেকুৱা এইটো ৰিপিটেডলি কৰি যাবলগীয়াকৈ আপুনি কৰাটো নিবিচাৰে হিয়াৰ ইজ এ কুইক ট্ৰিক ফৰ ইউ আপোনালোকে জাষ্ট ফাৰ্ষ্ট নামটোত গৈ পেলাই ইন দ্য চেল অল ইউ নিড টু ডু ইজ টাইপ ইন আ ফৰ্মুলা যিটো হৈছে ইকুৱেল চাইনটো দিব এণ্ড দেন চিলেক্ট দ্য ফাৰ্ষ্ট চেল যেনেকৈ ইয়াতে মই ফাৰ্ষ্ট নেমৰ চেলটো ইউজ কৰিছোঁ G7 এণ্ড দেন গিভ দ্য এম্পাৰচেণ্ট চাইন গিভ quotation marks space di pela আকৌ এটা quotation mark for your space first name আৰু second name টোৰ মাজত যাতে last name টোৰ মাজত যাতে আমি space এটা পাওঁ and then again another ampersand sign and then the cell for the last name which is H7 first নামটোৰ কাৰণে and then hit enter as you can see first নামটো automatically with the space in between first name and last name আমি পাই গৈছো now all you need to do is click the cell and then come to the bottom right corner of the cell plus sign cursor to boni গৈছে and all you need to do is drag it to the column to the row you want to and as you can see automatically gutekhini data about it fill hoy gol with the names connected first name last name connected full name gutekhini details pai goise and you didn't have to waste much time typing all of it see বহুত ইজি হয় যদি আপুনি এনেকুৱা ট্ৰিক্সবোৰ জানে আপোনালোকে যদি এনেকুৱা ট্ৰিক্স আৰু শিকিব বিচাৰিছে যদি আপোনালোকে বিচাৰিছে আপোনালোকৰ স্কিল টেষ্টৰ প্ৰিপাৰেচনটো ভালকৈ আগবাঢ়ে তেনেহ'লে জইন আছ ইন দিছ ADRE স্কিল টেষ্ট বেচ 2022 brought to you only by the 24/7 Northeast here you will get a lot of information a lot of practice a lot of guidance for your skill test যিটোৰ মাধ্যমেৰে আপোনালোকে স্কিল টেষ্টটো বহুত ভালকৈ ক্ৰেক কৰিব পাৰিব very very affordable course গুটেখিনি ডিটেইলছ আছে you can even use our faculty codes to get discounts here যেনেকৈ মোৰ faculty code যদি আপোনালোকে ইউজ কৰে you can see that you will get this at just 683 rupees বহুতেই বেছি কম প্ৰাইচ এটাত আপোনালোকৰ বাবে লৈ আহিছো এই কোৰ্সটো and this will help you so much to crack the skill test so yes everyone do join us in this course and I'll see you in the classes